ঢাক ঢোলৰ শব্দৰে মুখৰিত হৈছে পূজাৰ প্ৰতিখন পূজাস্থলীত আৰু এই মুহূৰ্তত আমি উপস্থিত আছো মহানগৰীৰ যিসমূহ ফ্লেট আছে অৰ্থাৎ আৱাসিক এৰিয়া আছে আৱাসিক স্থানত যিহেতু নিউজ 18 আয়োজন কৰিছিলে যে আৱাসিক এৰিয়াৰ কোনখন পূজাস্থলীয়ে তেখেতসকলে সুকলমে অনুষ্ঠিত কৰিছে জুৰি মেম্বাৰে কৰিছিলে আৰু কোনখনে কোনো পুৰস্কাৰ লাভ কৰিছিলে সেয়েহে বিচাৰৰ ফলাফল ওলাইছে আৰু সেই ফলাফলৰ ভিত্তিত আমি আহি উপস্থিত হৈছোঁ যি লাচিতগড়ত থকা যিখন পুবালি এপাৰ্টমেণ্ট আছে আৰু পুবালি এপাৰ্টমেণ্টৰ আৱাসীসকলে এইবাৰ 24 সংখ্যক আয়োজন কৰিছে আৰু ঢাক ঢোলৰ শব্দৰে যিহেতু মুখৰিত হৈছে আৰু আমাৰ সৈতে আছে সতীৰ্থ কৃপাঞ্জল তেখেতে বঁটা প্ৰদান কৰিব যিহেতু এইখন পূজাস্থলীয়ে তেখেতসকলে পৰিষ্কাৰ কৰি ৰাখিছিলে চাফ চিকুণ কৰি ৰাখিছিলে আৰু থাৰ্ড ব্ৰেষ্ট অৰ্থাৎ 3 নম্বৰ তেখেতসকলে পুৰস্কাৰ লাভ কৰিছে আৰু সতীৰ্থ প্ৰথমতে এৱাৰ্ডটো দেখুৱাব সতীৰ্থক অনুৰোধ জনাইছোঁ আৰু এইটো হৈছে বঁটা নিউজ 18ৰ ফালৰ পৰা তেখেতসকলক দিয়া হ'ব বেষ্ট এপাৰ্টমেণ্ট পূজা থাৰ্ড পজিশ্যন 3 নম্বৰ পজিশ্যন তেখেতসকলে পাইছে আৰু সমান্তৰালভাৱে মোৰ সৈতে সতীৰ্থ কৃপাঞ্জল আছে আৰু কৃপাঞ্জলে বিষয়ববীয়াসকলৰ লগত যোগাযোগ কৰি আছে আৰু কৃপাঞ্জলে এই বঁটাটো তেখেতসকলৰ যিখন কমিটি আছে বা ঢাক ঢোলৰ শব্দৰে যিহেতু মুখৰিত হৈ আছে সেই কমিটিৰ ওচৰত তেখেতে অৰ্পণ কৰিব আৰু পোনপটীয়াকৈ দেখুৱাইছোঁ এয়া কৃপাঞ্জলে উপহাৰটো লওক পুৰস্কাৰটো লওক উপহাৰ ল'বলৈ কমিটিৰ মানুহখিনিক আমাৰ ফালৰ পৰা বিচৰা হৈছে আৰু কৃপাঞ্জলে তেনেদৰে তেখেতসকলক এই বঁটাটো আগবঢ়াই দিছে যে তেখেতসকলে 24 বছৰ হ'ল আৰু বেষ্ট এপাৰ্টমেণ্ট আছে আৰু ঠাইখনৰ সন্দৰে ঢাক ঢোলৰ শব্দৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে কেনেকুৱা লাগিছে আপোনালোকক বহুত ভাল লাগিছে আপোনালোকে যে আমাক মনত কৰি আহিছে আমাক ইমান সন্মান দিছে মা দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা কৰোঁ সবৰে বহুত ভাল সবে ভালে থাকে কেনেকুৱা লাগিছে আপোনালোক খুবেই ভাল লাগিছে আমাৰ পূজাৰ বৈশিষ্ট্য হ'ল আমি সবে ৰিটায়াৰ আমি তাৰ ভিতৰতে পূজাৰ এৰেঞ্জমেণ্ট কৰোঁ আমাৰ নিজৰ যিখিনি আছে এইখিনি দিয়ে আমি বাহিৰৰ পৰা কোনো সহায় নলওঁ আমি নিজে কণ্ট্ৰিবিউশ্যন কৰিয়ে আমাৰ পূজা পাতোঁ আৰু আমাৰ ভিতৰত আৱাসীকে ডনেশ্যন দিয়ে সেই ডনেশ্যন দি আমি খোৱা লোৱাৰ ব্যৱস্থা কৰোঁ বিৰাট ভাল লাগিছে ইমান ডাঙৰ সুখবৰটো পাই মনটো বিৰাট ভাল লাগি গৈছে থেংক ইউ ভেৰি মাছ নিউজ 18ক ধন্যবাদ জনাইছে সকলোৱে এনেদৰে আনন্দৰ মিঠাই ভগুৱাইছে এয়া আনন্দৰ মিঠাই তেখেতসকলে ভগুৱাব লৈছে আৰু ইয়াত দৃশ্য দেখুৱাইছোঁ যে সুখৰ খবৰ এটা আনিছে মিঠাই খাওক ঢাক ঢোলৰ শব্দৰে মুখৰিত হোৱাৰ লগতে মিঠাই বিলাইছে যে নিউজ 18ৰ পৰা যিধৰণে তেখেতসকলক বঁটা দিয়া হৈছে এই বঁটাৰ বাবে তেখেতসকলে নিউজ 18ক ধন্যবাদ জনাইছে সমান্তৰালভাৱে যদি চোৱা যায় এতিয়া মিঠাই বিতৰণ অনুষ্ঠান চলি আছে আৰু এনেদৰে মিঠাই তেখেতসকলে বগাইছে কেনেকুৱা লাগিছে খুব ভাল লাগিছে আজি 24 বছৰ হ'ল আমাৰ ইয়াতে বিহু দুৰ্গা পূজা পাতিছোঁ খুব ভাল লাগিছে অহা বছৰ 25 বছৰ হ'ব আহিব আপোনালোকে আমি খুব ভাল পাম মিঠাই বিতৰণ অনুষ্ঠান অনুষ্ঠিত হৈছে যেনেদৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল দিয়াৰ পিছত এক উখল মাখল পৰিৱেশে বিৰাজ কৰে ঠিক তেনেদৰে যিহেতু ইয়াৰ ফলাফল ওলালে ফলাফল ওলোৱাৰ পিছত তেখেতসকলে একে দুখৰ হাঁহি মাৰিছে আৰু সমান্তৰালভাৱে মিঠাই বিতৰণ কৰি আহিছে আৰু সকলোফালে দৃশ্য দেখুৱাইছে অপূৰ্ব যে আজিফালে চোৱা যায় সিফালে যি চোৱা যায় তেখেতসকলে